হে দস্ত মোৰ এই গাড়ীখনৰ পৰাই এটা ইম্পৰ্টেণ্ট ভিডিঅ' আৰম্ভ কৰিছোঁ মাহে মাহে ধৰক আপোনাৰ অলপমান পইচা ৰৈ যায় খৰচ পাতি গৈ সেই পইচাখিনি আপুনি ক'ত লগাব ক'ত থ'ব যাৰ পৰা পয়সা তো বাড়ি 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 গিয়ে থাকে কারণ আজির দিন সেভিংস একাউন্ট থই পয়সা লাভ নাই পয়সার ভ্যু কমি বহে নাভা কারণ সেভিংস একাউন্টে বর বেশি তিন চারি পার্সেন্ট আজির ইন্টারেস্ট দিয়ে আর সেই ফলে পয়সার ভ্যালু কেনকে ইনফ্লেশন রেট কি ফাইভর সিক্স পার্সেন্ট মানে আজির দিনত একশো টাকার যি ভ্যালু আজির পাঁচ বছর ছয় বছর পিছত একশো পঞ্চাশ টাকা সেম ভ্যালু হব কিন্তু বেংকৰ একাউন্টে আজির পাঁচ বছরের ভিতর সেভিংস একাউন্টে আপনার ইমান ইমান ভরাই নিদিয়ে যিমান ভ্যালু পয়সার কমি গই আছে তো পয়সা এক্সুয়ালি থাকা আৰু ইয়াতে বহুতে চক কৰাত পৰে কিছুমানে কিছুমান এপ চাজেষ্ট কৰে যে এই এপত পইচা থওঁক আৰু আজিৰ দিনতটো ট্ৰেডিং বা ষ্টক মাৰ্কেটত বহুত মানুহ ফচি আছে যদি আপোনাৰ ভাল ন'লেজ নাই এই চক্ৰটোত নপৰিব আপোনাৰ বহুত পইচা যাব কাৰণ ষ্টক মাৰ্কেট এটা এনেকুৱা জাল যোনে পইচা পাইছে আপুনি তেওঁ নামে জানে কিন্তু হাজাৰ হাজাৰ মানুহৰ পইচা নোহোৱা হৈ গৈ আছে লষ্ট খাই গৈ আছে তেওঁলোকৰ কথা কিন্তু কোনেও নকয় ত' আজি মই মানি মেনেজমেণ্টৰ এটা ঠাইত লৈ যাম তেওঁলোকে আপোনাক বুজাই দিব যে এক্সুৱেলি কিমান টকাৰ আপোনাৰ হেল্থ ইঞ্চুৰেঞ্চ কৰিব লাগে কিমান টকা ৰুলে কিমান টকা টাম কিমান টকা মিউচুৱেল ফাণ্ড আজিৰ দিনত মিউচুৱেল ফাণ্ডটো ম'ষ্ট ট্ৰাষ্টেড বস্তু বুলি ক'ব পাৰি কিন্তু বহুতে নাজানে মিউচুৱেল ফাণ্ড থব ক'ত পইচা কিবা এপ ডাউনলোড কৰিব নে থৈ শুনো ৰ ক'ত কি এপ একো জানিব নালাগে এটা ঠাইত লৈ যাম তেওঁলোকসকলক আপোনালোকক জনাই দিব হয় মই আহিছোঁ গুৱাহাটী জি এছ ৰ'দত থকা এটা এনেকুৱা অফিচ ইণ্টিগ্ৰিটি মানি মেনেজমেণ্ট চলিউচন ইয়াত বুজাই দিয়ে একচুৱেলি ক'ত পইচা থ'লে ভাল হয় আপোনাৰ বাবে অফিচৰ ভিতৰত যোৱাৰ আগতে আৰু একবাৰ কৈছোঁ এইটো ভিডিঅ'ত মই এইটো নকওঁ যে ট্ৰেডিং কৰক ষ্টক মাৰ্কেটত ইনভেষ্ট কৰি বহুত টকাৰ গৰাকী হওক এইটো মানি মেনেজমেণ্ট ষ্টকৰ ওপৰত এওঁলোকে কাম নকৰে এওঁলোকে কাম কৰে আপুনি বহুত কষ্ট কৰি ইনকাম কৰা টকাখিনি ক'ত ছেভিংছ কৰিব কেনেকুৱা টাইপত মিউচুৱেল ফাণ্ড কৰিব কোনটো মিউচুৱেল ফাণ্ড এতিয়া ওপৰত গৈ আছে এনেকুৱা টাইপত ত' সেইবাবে খুব অথেণ্টিক ঠাই হয় এইটো আপোনাৰ পইচা শেষ কৰাৰ কাৰণে তো বলক আহোঁ ইয়াত আৰু এনেকুৱা টাইপৰ মানি মেনেজমেৰ এতিয়া এনেকুৱা ভিডিঅ' বনাই বুজোৱাটো বহুত দিগদাৰ বহুতে ভাবে ইহঁত বুলি ইহঁত কিবা মিউচুৱেল ফাণ্ড বা ইহতে পইচা মেনেজ কৰা বুলি নাই শুই কি আছে শুনক ত' এয়া হৈছে ৰাহুল আগৰৱাল ছাৰ ছাৰে ক'লে যে এনেকুৱা এটা ভিডিঅ' বনোৱাৰ বৰ্তমান সময়ত বহুত আৱশ্যক হৈছে আপোনালোকে কাম কৰে কোনো ধৰণৰ ট্ৰেডিং ষ্টক মাৰ্কেট তেনেকুৱা একো নকৰোঁ আমি আমাৰ কামটো হ'ল মানুহৰ যে হাৰ্ড আৰ্ণ মানি এইটো এইটো কেনেকুৱা প্লেন কৰি আমি আগবঢ়াব পাৰিম তেখেতৰ ৰিস্ক মেনেজমেণ্ট সেই ইঞ্চুৰেঞ্চ বিলাক হয় হেল্থ ইঞ্চুৰেঞ্চ বহুত ইম্পৰ্টেণ্ট হৈ গ'ল আজিকালি কোনো মানুহ যদি বীমাৰ পৰি যায় আৰু যদি তেখেতৰ বীমা নাই তেখেত হ'ব পাৰে বহুত বছৰৰ ছেভিংবিলাক চেচ হৈ যায় সেইকাৰণে আমাৰ কাম হৈ গ'ল আমাৰ টীমৰ ইয়াতে পূৰা কাম হৈ গ'ল কি পইচাটো কেনেকুৱা ভালকে মেনেজ কৰি তেখেতক গ্ৰ' কৰিব পাৰোঁ তেখেতৰ ডাঙৰ গ'লবিলাক যে আছে সেই গ'লবিলাক আমি সৰু সৰু এছ আই পি কেনেকুৱা মিট মিট কৰিব পাৰিম বহুত বেছি আৱশ্যক এটা এনেকুৱা টিমৰ আজিৰ দিনত কাৰণ মিউচুৱেল ফাণ্ড বুলি ক'লে হয়তো আমি মানে সেই কৰোঁ কিন্তু আমাৰ মা দেউতাহঁতে কোনোবাহঁতে বুজি নাপায় একচুৱেলি কি মিউচুৱেল ফাণ্ড ভাবে কি কি বস্তু বায় এইটো তাৰ বেংকত ছেভিংছলৈ থৈ দিয়ে এটা এক্সাম্পল ধৰিছোঁ ছাৰ এজন মানুহত ধৰক এভাৰেষ্ট ত্ৰিছ হাজাৰ টকাহি ইনকাম কৰে দহ হাজাৰ টকা আমি ধৰিলোঁ তেখেতে সেই কৰে আৰু মানে খৰচ কৰে খৰচ বিছ হাজাৰ টকা তেখেতৰ লগত আছে ত' তেখেতৰ ফিউচাৰটো চিকিঅৰ কৰিবৰ কাৰণে সেই বিছ বিছ হাজাৰ টকা আপুনি মানে ক'ত কি কৰাটো মানে সেই কৰে অ'কে ত' এই হিচাপটো বহুতৰ কাৰণে বেলেগ বেলেগ হ'ব পাৰে মই এটা জাষ্ট একজাম্পল দিম আপোনাৰ কি হিচাপ হ'ব আপুনি ইয়াত আহিলে কথা পাতিলে গম পাব মই ধৰিছোঁ ত্ৰিছ হাজাৰ টকা আপুনি ইনকাম কৰে তাৰে দহ হাজাৰ টকাটো খৰচ হ'বই

হেল্থ ইঞ্চুৰেঞ্চ এইটো চবতকৈ ইম্পৰ্টেণ্ট মানে চাওক আপুনি দহ হাজাৰেই ইনকাম নকৰে কিয় ত্ৰিছ হাজাৰৰে নকৰে কিয় আশী কৰৰে নকৰে কিয় চবচে ফাষ্ট মেইন হেল্থ ইঞ্চুৰেঞ্চ মই অলৰেডি ভিডিঅ' বনাইছোঁ হেল্থ ইঞ্চুৰেঞ্চৰ ওপৰত যদি হেল্থ ইঞ্চুৰেঞ্চ নকৰে না আপোনাৰ গোটেই জীৱনৰ পইচা এটা বেমাৰে লুটি লৈ যাব ত' হেল্থ ইঞ্চুৰেঞ্চটো কৰিবই কৰিব আৰু হেল্থ ইঞ্চুৰেঞ্চ কোনটো বেষ্ট হয় কি বেষ্ট হয় তাৰ কাৰণে আপুনি ৰিচাৰ্জ কৰিব লগা দৰকাৰ নাই এনেকুৱা টাইপৰ অফিচ ৰাহুল বনাই থৈ দিছে য'ত আপোনাৰ কিমান টকা আপোনাৰ হেল্থ ইঞ্চুৰেঞ্চ কৰিব কি কৰিব চবেই অফিচেই ধুনীয়াকৈ কৈ দিব এতিয়া হেল্থ ইঞ্চুৰেঞ্চ কেনেকুৱা কেনেকুৱা টাইপৰ আছে তো দাদা হেল্থ ইঞ্চুৰেঞ্চ আপোনালোকে যি কৰি দিয়ে ইয়াত মানুহ আহিলে কি কোম্পানীৰ কৰি দিয়ে আমি যেনেকুৱা চব কম্পানীৰ লগত টাইপ আছে আমাৰ এজেঞ্চি আছে আমি আমি মানে এইচ ডি এফ চি আৰ হ'ল ষ্টাৰ হেল্থ হ'ল আদিত্য বিৰলা হ'ল টাটা এ আই জি হ'ল অৰিয়েণ্টেল ইঞ্চুৰেঞ্চ হ'ল এইবিলাক চব কম্পানীৰ লগত কৰিব পাৰোঁ মানে আমি কি কৰোঁ এটা যদি আমাৰ কাষ্টমাৰ আহে তাক এটা কম্পেৰিজন বনাই দিওঁ দুটা তিনিটা চাৰিটা কম্পানি কম্পেৰিজন কৰি কিনে জনাই দিওঁ কিমান প্ৰিমিয়াম আহিব কি বেনিফিট আছে এইবিলাক চব বনোৱাৰ আমাৰ কাম আছে আৰু এটা ইম্পৰ্টেণ্ট কথা এইটো নহয় কি আমি জাষ্ট আপোনাৰ হেল্থ ইঞ্চুৰেঞ্চটো বনাই দিলোঁ হেল্থ ইঞ্চুৰেঞ্চ বনোৱাৰ পিছত ক্লেইমৰ সময়ত আমাৰ ম'ষ্ট ইম্পৰ্টেণ্ট ৱৰ্ক কি ক্লেইমৰ সময়ত আপোনাক কেনেকুৱা চিম্পল প্ৰচেছত আমি আপোনাক ক্লেইমটো হেল্প কৰিব পাৰিম কাৰোবাৰ বেমাৰ হ'লে আপোনালোকৰ ওচৰতো আহিব পাৰে তেখেতক আমাক যদি কল বা মেছেজ কৰি দিয়ে কি মই এই বেমাৰীৰ কাৰণে এই হস্পিটেলত এডমিট হৈ আছো তাৰপিছত পুৰা কামটো মোৰ টিমৰে হয়

কষ্ট হ'ল ডক্তৰ ফিজ হ'ল এইবিলাক চব আপুনি পাই যায় আৰু বেষ্ট আজিকালি চব কেচলেছ কাৰ্ড আপুনি হস্পিটেলত এডমিট হ'লে ডাইৰেক্ট ইঞ্চুৰেঞ্চ আপুনি হস্পিটেলত কেচলেছ পেমেণ্ট কৰি দিয়ে তেনেকুৱা ত' ছয় সাত হাজাৰ টকা বছৰি মানে মাহত আপোনাৰ পাঁচশ টকা এটা দিয়ক মাহত সেই পাঁচশ টকাৰে যেতিয়া বেমাৰ হ'ব তেতিয়া গম পাব যে মাহে মাহে পাঁচশ টকাৰ এটা হেল্থ ইঞ্চুৰেঞ্চ কৰি পিনে মই কিমান লাভ কৰিছিলোঁ ত' হেল্থ ইঞ্চুৰেঞ্চটো মেণ্ডেটৰী আপুনি যিমান টকা ইনকাম নকৰক কিয় যিমান টকাই ছেভিং নকৰক কিয় তাৰ পিছত নেক্সট কি মেণ্ডেটৰি আমাৰ জীৱনৰ কাৰণে এইটো শুনক নেক্সট এটা হেল্থ ইঞ্চুৰেঞ্চৰ পিছত কি ছেষ্ট কৰিব হেল্থ ইঞ্চুৰেঞ্চ বনোৱাৰ পিছত ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট হৈ গ'ল আপোনাৰ জীৱন বীমা লাইফ ইঞ্চুৰেঞ্চ আৰু লাইফ ইঞ্চুৰেঞ্চত আমি কওঁ চবতকৈ ইম্পৰ্টেণ্ট ইজ টাৰ্ম ইঞ্চুৰেঞ্চ

এ মাহে মাহে পইচা দি থাকি যদি শেষত আকৌ পইচা নাপাওঁ সেইটো কৰিনো কি লাভ মৰিলেনো কি হ'ব কিন্তু মৰিলে আপুনিহে মৰিব আপোনাৰ চলি পুলি কি হ'ব মৰিলে আত্মা হৈ যেতিয়া চাই আপোনাৰ আত্মাটোৱে কান্দিব সেইকাৰণে যিটো টাৰ্ম ইঞ্চুৰেঞ্চ মানে আপুনি মাহে মাহে প্ৰিমিয়াম দিনে বচাৰে বছৰে দুটা অপচন আছে মাহে মাহে কোৱাৰ্টাৰলি বছৰ হাফলি চব অপচন আছে তো এনেকুৱা এটা টাৰ্ম ইঞ্চুৰেঞ্চ বহুত ইম্পৰ্টেণ্ট যে আপুনি যেতিয়া ঢুকাই যায় যাতে আপোনাৰ সেইখিনিয়ে পাই যায় এইটো আৰু এইটো কোনটো বেষ্ট হ'ব এনে এই দাদাৰ এই অফিচটোৱেই চিলেক্ট কৰি দিয়ে আৰু যেতিয়া ঢুকুৱাব ঘৈণী হওক আপুনি দি যায় ভগৱানে নকৰক আপুনি যদি ঢুকাই আপোনাৰ ঘৰৰ মানুহে পঁচিশ ত্ৰিশ লাখ টকা পাব সিয়াত এইটো নাভাবিব যে এনেকে বছৰে বছৰে পইচা দি যাম মই মেচুৰিটি একো দেখো নাই মোৰ যদি কিন্তু নাভাবিব কারণ এইটুতেই সব হয় এই কিছু ব্যাংকে স্কিম লাই চাব ইনভেস্টমেন্ট প্লাস কিবা স্কিম কিবা কিবা স্কিম এই স্কীমবল মনোমে নোজেই ভাল মানে ইয়েস পিয়র ইন্সু রন্স ভাল হয় পিয়োর বনাব লাগে এই বিলাকে আপনার মানে এটা বস্তু খুব ভালকে দেখায় যে আজি পাঁচ লাখ টাকা দিওক আঢ়া বছৰ পাঁচ লাখ টকা দিয়ক এনেকৈ পাঁচ বছৰ পাঁচ লাখ পাঁচ লাখ দি যাওক পাঁচ বছৰ লগ কৰি থাকক দহ বছৰত ইমান টকা পাব আপোনাক পইচা দেখাই আছে কিন্তু আপোনাক তাত মানে পাৰ্চেণ্টেজ দেখুওৱা নাই একচুৱেলি আৰু টাৰ্ম ইঞ্চত কোনো পাৰ্চেণ্টেজৰ কথাই নাহে কাৰণ আপুনিটো একদিন নে একদিন ভুকাবই আৰু সেই পইচাখিনি ঘৰৰ মানুহে পাবই আপোনাক ক'ব বিচাৰোঁ মানে মানুহবিলাক আজি আমাক কি খোজে মই হেল্থ ইঞ্চুৰেঞ্চ বনালোঁ বা লাইফ ইঞ্চুৰেঞ্চ বনালোঁ মোকতো একো হোৱা নাই বেমাৰ পৰা নাই মই মৰিটো নাযাওঁ এইটো বনাব লাভ আছে নেকি মই তেখেতক প্ৰথমত এইটোৱে কথা কওঁ আপুনি ভগৱানত গৈ কেনে এটা প্ৰসাদ চৰাওক আপুনি বেমাৰ পৰা নাই বা আপুনি ঢুকোৱা নাই কাৰণ আপোনাৰ ঘৰৰ মানুহ কাৰণে আপুনি এটা এচেট সেইকাৰণে আৰু মানুহ এটা কথা সোধে মোক এইটো কেতিয়া বনাব লাগে দুটা

ত' এতিয়াই বনাই থৈ দিয়ক পিছত মানে নবনাবই আৰু বনালেও বহুত বেছি প্ৰিমিয়াম বছৰত ত্ৰিছ হাজাৰ চল্লিছ হাজাৰ সেইটো আপুনি দিবও নোৱাৰিব তেতিয়া সেইটো এতিয়াৰ পৰা দি গ'লে আৰু টেনশ্যন নাই ত' হেল্থ ইঞ্চুৰেঞ্চ হ'ল টাৰ্ম ইঞ্চুৰেঞ্চ হ'ল তাৰ পিছত পইচাৰ পৰা পইচা কেনেকুৱা বনাব পাৰে মানে এইটো মষ্ট ইম্পৰ্টেণ্ট সেইকাৰণে আপোনাৰ এছ আই পিটো কৰিব লাগে মিউচুৱেল ফাণ্ডত এছ আই পিটো হৈ গ'ল আপোনাৰ চিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লেন আৰু আমি এইটো কওঁ চবচে ইম্পৰ্টেণ্ট প্লেন মানে ঘৰৰ মানুহে মোৰ ছোৱালীজনৰ কাৰণে মোৰ ৱাইফৰ কাৰণে বা পেৰেণ্টছৰ কাৰণে গ'লবিলাকৰ কাৰণে এইটো এছ আই পি কৰিব লাগে সেইকাৰণে ভাবক আপোনাৰ ইঞ্চুৰেঞ্চ প্ৰিমিয়াম দিয়াৰ পিছত যদি পইচাটো বাচি যায় মোটামুটি ঊনৈছ হাজাৰকৈ আপোনাৰ হাতত বাচি গৈছ এই বিছ হাজাৰ টকা মান্থলি আপোনাৰ ছেভিংছ আছে তাৰে এক হাজাৰ যাব পাঁচশ যাব হেল্থ ইঞ্চুৰেঞ্চত পাঁচশ যাব টাৰ্ম ইঞ্চুৰেঞ্চত আৰু ঊনৈছ হাজাৰ টকাৰ কিছু পইচা আপুনি মিউচুৱেল ফাণ্ডত এতিয়া আপোনাৰ মতে ঊনৈছ হাজাৰৰ কিমানমান টকা সেই মিউচুৱেল ফাণ্ডত লগাব লাগে মানে মোৰ ভাৱত মানে আপোনাৰ এইটো ছেভিংছ হয় এইটো ছাৰপ্লাছ হয় যিমান মেক্সিমাম আপুনি ইয়াতে লগাব পাৰিব ইমান গ্ৰ' হ'ব পাৰিব আপোনাৰ পইচাটো কাৰণ আজিকালি আমাৰ ইনফ্লেশ্যনটো বহুত হাই আমি যদি ট্ৰেডিশ্যনেল ইনষ্ট্ৰুমেণ্টত পইচাবিলাক সোমাই থাকিম আমি ইনফ্লেশ্যনৰ ওপৰত ৰিটাৰ্ণটো নাপাওঁ সেইকাৰণে আমাক অলপ ইণ্ডিয়া গ্ৰ'থ ষ্ট'ৰিত ইনভেষ্টমেণ্ট কৰিব লাগিব মানে আমাক এটা প্লেন কৰি ইনভেচমেণ্ট কৰিব লাগিব য'ত পইচাটো বাঢ়িব পাৰিব চক্ৰবৃত্তিটো কাম কৰিব লাগিব কম্পাউণ্ড ইণ্টাৰ যে আমি স্কুলত পঢ়িছিলোঁ কম্পাউণ্ড য়েছ দুটাৰ পৰা চাৰিটা চাৰিটা পৰা আঠটা এইটো হ'ব লাগিলে পইচাটো বাঢ়িব পাৰিব সেই কম্পাউণ্ড ইণ্টাৰেষ্টটো আপোনাৰ মিউচুৱেল ফাণ্ডত কাম কৰে আৰু এছ আই পিতকে চবচে ভালকে ইনভেষ্টমেণ্ট এইটো কাম কৰে এতিয়া এই মিউচুৱেল ফাণ্ড আপুনি কৰিব ক'ত টিভিত এডভাৰটাইজ দেখি থাকোঁ এই বাহিৰতো লিখা আছে মিউচুৱেল ফাণ্ড চহীহে লেকিন ক'ত চহীহে চাওক কথাটো এনেকুৱা মিউচুৱেল ফাণ্ড আপুনি য'তেই নকৰে কিয় গ্ৰ'থ কৰে জিৰ' ধাত কৰে ক'ৰবাত কৰে ক'ৰবাত কৰে মিউচুৱেল ফাণ্ডটো তাত নহয় তাৰ জৰিয়তেহে আপুনি কৰি আছে গ্ৰ'থ কৰা মানে গ্ৰ'ৰ জৰিয়তে আপুনি মিউচুৱেল ফাণ্ডটো কৰি আছে তাত আপোনাৰ ফলিঅ' নাম্বাৰ থাকিব গ্ৰ'টো বন্ধ হৈ গ'লে হওক আপোনাৰ মিউচুৱেল তাতে ফাণ্ড তাতেই থাকিব বা আপোনালোকে যদি ইয়াত অফিচত আহি দাদাৰ জৰিয়তে মিউচুৱেল ফাণ্ড কৰে ধৰক এক্সাম্পল দাদাহঁতৰ অফিচটো বন্ধ হৈ গ'ল অফিচটো নাই

কিমান ইউনিট কিমান ভেলিউ বৈ আছে কি ৰিটাৰ্ণ পাই আছে আৰু পেন নম্বৰ দি সিহঁতে নিজে অনলাইনত গৈ কিনে চব কম্পেনীৰ ৱেবছাইটত চাব পাৰে বা তেখেতৰ অফিচ গৈ কিনে চাব পাৰে এতিয়া আপোনালোকে যদি গ্ৰ'থ কৰে বা জিৰ' ধাত কৰে এনেকুৱা নিজে কৰে আপুনি হয়তো সেই আইডিয়াটো নাপাব কোনটো মিউচুৱেল ফাণ্ড কি লেভেলত উঠি আছে কোনটো মিউচুৱেল ফাণ্ড আপোনাৰ কাৰণে বেষ্ট হয় কিন্তু আপুনি যদি এনেকুৱা টাইপৰ অফিচত বা দাদাৰ লগত ইয়াত আহে দাদাই ধুনীয়াকৈ বুজাই দিব যে একচুৱেলি আপোনাৰ বাজেটটো ইমান ত' এই মিউচুৱেল ফাণ্ডটোত ইমানকৈ এছ আপে কৰক বা এইটোত ইমান লামচাম এমাউণ্ট আপোনালোকে সোমাই থৈ দিয়ক তো গোটেইখিনি কথা ইয়াত বুজাই দিব এইটো ফিজিকেল হৈ গ'ল গ্ৰ' টাইপৰে বস্তু যদি গ্ৰ'ৰ এটা অফিচ থাকিলে কেনেকুৱা হ'লহেঁতেন তেনেকুৱা টাইপৰ ইয়াত ফিজিকেল আছে ইয়াত মানুহ আছে এই মানুহে আপোনাৰ লগত ধুনীয়াকৈ ডিছকাশ্যন কৰি আপোনাক বুজাই দিব যে ইমান টকাৰ ইয়াতে থ'লে হ'ল আৰু বাকী যদি পইচা উলিয়াব লাগে কিবা লগ লাগে বহুতেই আমাৰ দেউতা মাহঁতেতো আৰু এপতটো উলিয়াব নোৱাৰে পইচা ইয়াত আহিলে ডাইৰেক্ট সেই মিউচুৱেল ফাণ্ড ভাঙি পিনে পইচা উলিয়াই দিব দাদা মিউচুৱেল ফাণ্ডক লৈ আৰু এটা বহুতৰ মানে এটা কনফিউজন যে মিউচুৱেল ফাণ্ডত পইচা থৈ দিছোঁ হঠাৎ লগা হৈ গ'ল উলিয়াব পাৰিনে নাই এইটো পাৰে মানে আপোনাৰ চব ধৰণৰ ফাণ্ড আছে মিউচুৱেল ফাণ্ড আপোনাক শ্বৰ্ট টাৰ্ম লাগে বা মিডিয়াম টাৰ্ম লাগে লং টাৰ্ম লাগে কেনেকুৱা মানে বহুত ফাণ্ডবিলাক আছে য'ত একো লকীন নাই আপুনি বিচাৰে যদি মোক ছেভেন ডেজতো পইচা আকৌ লাগে মোৰ বেংক একাউণ্টত আপুনি পইচাটো ওলাই দিব পাৰে আৰু আজি যদি ওলাই কালি ৰাতিপুৱা আপোনাৰ একাউণ্টত আহিব পাৰে তেনেকুৱা আছে সেইকাৰণে আপোনাক পইচাটো যেতিয়া প্লেন কৰে চব ধৰণৰ মিলি কেনে আপোনাক গ'লৰ ধৰণৰ মিলি কেনে প্লেনটো কৰিব লাগে হয় এতিয়া এটা নৰ্মেল এটা সুধিছোঁ কেতিয়াবা হায়েষ্ট যায় ত্ৰিছ পাৰ্চেণ্টলৈকে মই দেখিছোঁ কেতিয়াবা নামি আহে হ'লেও এভাৰেজ মিউচুৱেল ফাণ্ডত কিমান মানে ইণ্টাৰেষ্ট পায় মই ক'ম এভৰেজ এটা বাৰ পাৰ্চেণ্ট যদি আপুনি ৰিটাৰ্ণটো পাই যায় উইচ ইজ ম'ৰ দেন ইনফ্লেশ্যন আপুনি বহুত পইচাটো বনাব পাৰিব ডেট ইজ ভেৰি গুড মানে বাৰ পাৰ্চেণ্ট আপোনাৰ মাথাত থাকিব লাগে কি মই বাৰ পাৰ্চেণ্ট যদি পাই যাওঁ মোৰ ইনভেষ্টমেণ্টটো ভাল কাম কৰি আছে তেনেকুৱা এইটো বহুত ভাল হ'ব পাৰিব বস্তুটো আৰু এইটো চিম্পল ৰুল আপোনাৰ চিম্পল ৰুলটো কি হয় আপোনাৰ ছেভেন কৰি দিয়েট অফ ইণ্টাৰেষ্ট আপোনাৰ ইমান বশত পইচাটো ডাবল হৈ যাব ছিক্স ইয়াৰ্স ইয়েৰত ত' আপোনাৰ বিছ হাজাৰৰ প্ৰথম হেল্থ হ'ল তাৰপিছত টাৰ্ম ইঞ্চুৰেঞ্চ হ'ল তাৰপিছত এ এছ আই পি মিউচুৱেল ফাণ্ড হ'ল ইয়াৰ উপৰিও আৰু বহুত কিবা কিবি আছে মিউচুৱেল ফাণ্ডৰ ওপৰত ইমান কোৱা নাই মই মই এটা ভিডিঅ' বনাইছোঁ বাৰু আৰু পিছত বনাই থাকিম মিউচুৱেল ফাণ্ডৰ ওপৰত ভিডিঅ' তাৰপিছত চাৰি নম্বৰ আহে এটা জেনেৰেল ইঞ্চুৰেঞ্চ বুলি বস্তু আছে মানে আপুনি মানুহটোৰহে ৰিটা কৰিছে আপোনাৰ ঘৰ ঘৰটোৰ ইঞ্চুৰেঞ্চ আছেনে নাই যিটো ঘৰ ঘৰ একজাম্পল ঘৰখন কিবা কাৰণত কিবা হৈ গ'ল ভূমিকম্প ভাঙি গ'ল জ্বলি গ'ল তেতিয়া আপুনি কেনেকৈ ছাৰ্ভাইভ কৰিব তো ঘৰখনৰো ইঞ্চুৰেঞ্চ কৰি থৈ দিয়ে যিটো কৰিব লাগে বুলি ভাবোঁ কাৰণ আজিৰ দিনত ক'ত কি হৈ যায় ঠিক নাই ত' ঘৰ এটা ইঞ্চুৰেঞ্চ ইয়াত হৈ যায় নেকি অঁ ঘৰৰ ইঞ্চুৰেঞ্চ হ'ল বা আপোনাৰ বিজনেছৰ ইঞ্চুৰেঞ্চ হ'ল য'ত মালবিলাক থাকে ষ্টকবিলাক থাকে আপোনাৰ আপোনাৰ গাড়ীবিলাক যে আছে আপোনাৰ মালবিলাক যে ট্ৰাঞ্জিট কৰি থাকে আপোনাক এইবিলাক চব আমি ইয়াতে কৰোঁ মানে চব ধৰণৰ ইঞ্চুৰেঞ্চবিলাক আমি ইয়াতে কামটো কৰোঁ এতিয়া দাদা আপোনালোকে ইয়াৰ কাৰণে কাষ্টমাৰৰ পৰা কি চাৰ্জ লয় কাষ্টমাৰৰ পইচা যে মেনেজ কৰি আছে নাই আমি কাষ্টমাৰৰ পৰা একো চাৰ্জ নকৰোঁ কাৰণ আমি ডিষ্ট্ৰিবিউটৰ হয় মিউচুৱেল ফাণ্ডৰ পৰা তো সেইবিলাক বেলেগ বেলেগ মিউচুৱেল ফাণ্ড কোম্পানীবিলাক সিহঁতে আমাক কমিশ্যন ধৰণৰ পইচাটো দিয়ে তেতিয়াই আমাৰ ইনকাম আমি কাষ্টমাৰৰ পৰা একো বেলেগকৈ চাৰ্জ নকৰোঁ আচ্ছা আচ্ছা

অফিচো আছে আৰু এই অফিচটোত এটা বেংক থাকে তিনিটা দিব লাগে মানে যদি আপোনাৰ বাচ্ছা আছে বা যদি হোৱা নাই হ'ব বাৰু ভৱিষ্যতে আশীৰ্বাদ দিছোঁ তো তিনিটা দিয়ক এটাত ছেভ কৰিব অনলি ভৱিষ্যতৰ কাৰণে হা আৰু এটাত স্পেণ্ড কৰিব যে ধৰক কিবা এনেকুৱা ভিডিঅ' গেমৰ কিবা কিনিব বা ক'ৰবাত কিবা টিফিন খাব স্পেণ্ড কৰিব আৰু এটা শ্বেয়াৰ কাৰণ চেয়াৰিঙো বহুত বেছি ইম্পৰ্টেণ্ট হয় তেতিয়াহে ছ'চাইটিত মানে মূল্যটো বুজিব যে মানুহক যে দিব লাগে হা তো তিনিটা দিয়ক তিনিটা দি পিনে তিনিটাত যাতে এনেকুৱা পইচা থয় বাকী বহুত ভাল লাগিল ইয়াত আহি ডেছক্ৰিপশ্যনত চব ডিটেইলছ আছে বা আপোনালোকৰ জি এছ ৰ'দত চব এড্ৰেছ আছে তলত আহিব পাৰে